Hello, লগফৰ ডিনিউন সিগদান পিচৰ নংথাংমানকো জৰ জৰ পৰনাই থাবাই আসামনি জনজাতি সুবংপনি থাকাই মনসে গজন্তা কোৰাং কৰনানি ফিদেং আৰু বে গজন্তা কোৰাংকো ফসাওনানি হেদেং ৰাজ্যনি কেবি মন্ত্রী বিচাঙা ৰাজ্যৰ হিমন্ত সরকারে সমান নাই দান জানাই বিচিংাওনে ৰাজ্যনি কেবিনিনাও বে থিৰাংঠাকো লানাই সৈয়ে আৰু বে থিৰাংঠায়েনে জাবাই আসামাও জনজাতি হারিফৰনি থাকাই মনসে গদান বিপান এবা ডিপার্টমেন্ট খুলিনানি থিৰাংঠা লানাই জাদেং बेनि गेजेरजों राइजोनि जन'जाति सुबुंफोरनि गेजेराव गोमालांनो नागिरनाय हारिमु राव धोरोम बायदिफोरखौ रैखाथि होनायनि बागै बे बिफानखौ दानाय जादों स' बिदिब्ला बेनि सोमोन्दै नोंथांमोननो गासैखौबो आबुङै फोरमायनानै होनाय जागोन बेखायनो भिडिअखौ एसेबो स्किप खालामालासे जोबजासिमल' नायलांबाय थादो केबिनेटआव लानाय थिरांथा बायदियै बे बिफान एबा डिपार्टमेन्टनि मुङानो जादों डिपार्टमेन्ट फर इन्डिजिनियास फेड एन्ड कालचार बेनि गुबै थांखियानो जाबाय रायजोआव जन'जाति हारिफोरनि राव धोरोम हारिमु बायदिफोरखौ रैखा होनाय जाहाथे बिथांमोना गावनि आंगो हारि धोरोम आसार खान्थि गासैखौबो रैखाथि होनायनि मोनसे सुबिदा बेफोर जन'जाति धोरोमारि जेरै बाथौ ब्रह्म दानियाव पल' एबा साहा बागानारि मरान मटक राभा मिसिं बायदि धोरोमारिफोरनि मेथाइ हारिमु बायदिफोरखौ रैखाथि आरो सोदांनाय बायदिनि थाखाय बिबिफाना खामानि मावगोन। आजि आमार केबिनेटे अहोमत एटा नतुन बिभाग खुलिबोलै सिद्धान्त लैछे সেইটো হৈছে ডিপাৰ্টমেণ্ট ফৰ ইণ্ডিজেনাছ ফেইথ এণ্ড কালচাৰ। আপোনালোকে জানে যে আমাৰ জনজাতীয় লোকসকলৰ নিজৰ নিজৰ ভাষা আছিলে, সংস্কৃতি আছিলে, আছেও তেওঁলোকৰ নিজৰ ধৰ্মীয় বিশ্বাস আছে, কিন্তু চৰকাৰৰ আনুষ্ঠানিক সহায়ৰ অভাৱত আৰু এই জনজাতীয় লোকসকল এনেকুৱা যে তেওঁলোকৰ আৰ্থিকভাৱে তেওঁলোক সম্পদশালী নহয় যে তেওঁলোকে বহুত টকা পইচা দান বৰঙণিও সংগ্ৰহ কৰিব পাৰে। বাথৌ হওক, ব্ৰহ্ম হওক, দনীয় পলু হওক বা আমাৰ চাহ বাগিচাৰ বিভিন্ন ধৰ্মীয় বিশ্বাসকে হওক, আমাৰ মৰাণ মটক সমাজৰ ধৰ্মীয় বিশ্বাসে হওক, ৰাভা মিচিং সমাজৰ ধৰ্মীয় বিশ্বাস হওক, সাংস্কৃতিক পৰম্পৰা হওক, গীত মাত গোটেইখিনিক আমি সংৰক্ষণ আৰু সংবৰ্ধনৰ কাৰণে এই ডিপাৰ্টমেণ্টটো আমি খুলিবলৈ সিদ্ধান্ত লৈছোঁ যে ডিপাৰ্টমেণ্ট ফৰ ইণ্ডিজেনাছ ফেইথ এণ্ড কালচাৰ। মই আমাৰ কেবিনেটে বিত্তমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছে যে ডিপাৰ্টমেণ্টটো যিহেতু নতুন আৰু এটা আমি মহান উদ্দেশ্যলৈ ডিপাৰ্টমেণ্টটোত আগবাঢ়িছোঁ, তেখেতে যাতে আমাক ডিপাৰ্টমেণ্টটোৰ কাৰণে এটা ছাবষ্টেঞ্চিয়েল বাজেট এলোকেশ্যন কৰে। কি কৰে কি নকৰে উই হেভ লেফ্ট ইট টু হাৰ, বাট আমি কেবিনেটে ৰিকুৱেষ্ট কৰিছোঁ যাতে এটা ভাল বাজেট এলোকেশ্যন এটা তেখেতে যাতে কৰে, যাৰ পৰা আমি এই ডিপাৰ্টমেণ্টটোৰ উদ্দেশ্য আমি সফল কৰিব পাৰিম। আৰু বেখিনিয়ে মনছে কথা ফৰমাইনানে হেনে সান্দং সুদি নংথাংমানা বে ভিডিঅ'খৌ ফেচবুকাও নাইনে থাকাই জোনি ফেচবুক পেজখৌ অন্নানে ফল' খালামনানে লাদে আৰু সানফ্ৰামবো বাইদি আপডেটখৌ গোখ্ৰেই আৰু থংজং মানে থাকাই জোনি আপডেট বদলেন টেলিগ্রাম চেনেলখৌ জইন খালামনানে লাদে মুন্নেনিবো লিংকা ডিসক্রিপশন। সো ভিডিঅ' দিনেনি ভিডিঅ' বেখিনিয়ানছে আশা খালাম নংথাং ভিডিঅ'খৌ নাইনানে গাসিকোবো বুজিবাই জানাংগৌ সুদি মায়াফোর গনে গদে থাবোবাইব্লা নংথাং কমেন্ট সেকশনাও থাংনানে সোংহরনো হাগোন। ভিডিঅ'খৌ নাইনানে মোজাং মোনবাইব্লা মোনছে লাইক খালামদে, গাজ্রি মোনবাইব্লা ডিসলাইক খালামদে আৰু যদি চেনেলাও গদান নাইগাসিনো অনলাইন চ্যানেলকে সাবস্ক্রাইব করে লানেবে দাবো করতে।